আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, সব শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম কামনাৰ বলি তাই। কাহিনীৰ মাজলৈ যাওঁ আহক। অ কোৱা আকৌ? নাই নকওঁ, আগৰবাৰৰ দৰে আধাতে আমনি পাই নুশুনিবা তুমি। কৃত্ৰিম খং দেখুৱাই নিজৰ বাগদত্তা অৰ্পণাক ক'লে প্লাৱনে, ধেত কি যে কোৱা, সেইদিনা ফোনত কথা পাতি থাকোঁতে মা আহিছিল, আজি একেলগে আছোঁ কোৱা না প্লিজ, হাতত ধৰি অৰ্পণাই ক'লে। শুনিবাতো, আইতাই কৈছিল মোক কাহিনীটো, বহু বছৰ আগৰ কাহিনী, মানুহ দুনুহ কম, পাহাৰৰ দাঁতিত থকা এক সুন্দৰ গাঁৱত তেতিয়া আমাৰ ঘৰ, গাঁওখনতে আছিল ভোলা আৰু ভোলাই দুজনী ছোৱালী ইন্দু আৰু বিন্দুৰ লগত ভাত খাই ওলাই গ'ল কামলৈ। তাৰ পত্নী মীনাৰ দ্বিতীয়জনী ছোৱালীৰ জন্মৰ সময়তে মৃত্যু হৈছিল, তেতিয়াৰে পৰা দুজনী ছোৱালীক সি অতি মৰমত ডাঙৰ দীঘল কৰিছে। কেতিয়াবা পত্নী মীনাৰ স্মৃতিয়ে মনত দোলা দি যায়হি, আজি তাৰ মনত বহু কথাই পাক ঘূৰণি মাৰি আছে। ডাঙৰজনী ছোৱালী ইন্দুৰ বয়স বিয়া দিবৰ হৈছেহি, যেনে তেনে দুবেলা দুমুঠি যোগাৰ কৰিব পৰা বোলাৰ বাবে এয়াই এতিয়া চিন্তাৰ বিষয়। কথাবিলাক ভাবি থাকোঁতে সি মহাজনৰ ঘৰ পালেহি। বোলা ইমান দেৰিকৈ আহিছে যে, যা সোনকালে যাগৈ, আজি গোটেইখিনি ধান কাটি শেষ কৰিবই লাগিব। মাত শুনাৰ লগে লগে বোলা গুচি গ'ল পথাৰলৈ। চাৰিওপিনে হোৱা দোৱা লাগিল, কাম কৰি থকা অৱস্থাত বোলাক ঘেৰি ধৰিছে সকলোৱে। ওচৰৰ গাঁৱৰে ওজাক মাতিবলৈ দুজনমান ল'ৰা দৌৰি গ'ল। কিছু সময়ৰ পিছতে ওজা আহিল, কিছু দেৰি হোৱাৰ বাবে বচাব নোৱাৰিলোঁ, সাপৰ বিষ মূৰলৈকে উঠিল, ছোৱালী দুজনীক এৰি গুচি গ'ল ভোলা। দেউতাকে অতি মৰমেৰে ৰখা ছোৱালী দুজনী হ'ল ঘাট মাওৰা। সৰুজনী ছোৱালী বিন্দুৰ দায়িত্ব আহিল ইন্দুৰ ওপৰতে। জীৱনৰ ১৮টা বসন্ত গৰকা ইন্দু দেখিবলৈ বৰ ধুনীয়া, ইৎক্ষক কলাপৰণৰ তাই চেহেৰা, ওঠৰ বাওঁপিনে গালত থকা এটা তিলে যেন তাইক দেখিবলৈ আৰু ধুনীয়া কৰি তুলিছে। ইন্দুৰ জীৱনত এতিয়া প্ৰতীক্ষা সেইজনৰ, যিজনে আকৌ ফুলাই উঠাব পাৰে দেউতাকৰ মৃত্যুত লেৰেলি যোৱা ফুলপাহিক, যিয়ে পূৰ্ণতা প্ৰদান কৰিব তাইক, যিজনে জীৱনত সুৰক্ষা প্ৰদান কৰিব তাইক আৰু তাইৰ মৰমৰ ভনীজনীকো। গাঁৱতো চলিছে গুণাগথা ভোলাৰ মৃত্যুক কোনেও সহজভাৱে ল'ব পৰা নাই। ছোৱালী দুজনীৰ প্ৰতিও চিন্তা হৈছে বহুতৰে, অৰ্থাৎ ডাঙৰ ছোৱালী ইন্দুৰ প্ৰতিও উদয় হৈ উঠিছে গাঁৱৰ মহাজন। প্ৰায় 65 বছৰ বয়সৰ মহাজনৰ সা সম্পত্তি বহুত, চহৰতো ঘৰ আছে তেওঁৰ, ল'ৰা দুজন বিয়া কৰি তাতে আছে। মহাজনে জন্ম হোৱা গাঁওখন এৰি নাযায়, গাঁৱৰ প্ৰতিজন ব্যক্তিয়ে মহাজনক সমীহ কৰি চলে, তেওঁৰ কথাৰ ওপৰত যাবলৈ কোনো সাহ নকৰে। ছোৱালীজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়েই মই এই সিদ্ধান্ত লৈছোঁ। আপোনালোকৰ মতামত বাকী, মহাজনৰ কথাত সকলোৱে স্তম্ভিত হ'লেও কোনেও মুখেৰে একো ক'ব নোৱাৰিলে। নিৰ্দিষ্ট হোৱা দিনটোত বৃদ্ধ এজনৰ লগত ইন্দুৰ বিয়া হ'ল। সকলোৱে ভৱিষ্যত ভাল হ'ব বুলি ইন্দুক বুজনি দিলে। ইন্দু হৈ পৰিল 65 বছৰীয়া বৃদ্ধ মহাজনৰ 18 বছৰীয়া পত্নী। ভোলাৰ সৰুজনী ছোৱালীও বায়েকৰ লগতে ভিনীহিয়েকৰ ঘৰলৈ আহিল। দুভাগ নিশা দুৱাৰত হোৱা টুকুৰণিত সাৰ পালে হীৰাই, দুৱাৰ খুলি আচৰিত হ'ল তেওঁ। বিন্দুক আৰু ইন্দুক কোনোবাই দেখিব বুলি ভিতৰলৈ আনিলে তেওঁ। মহাজনে মোৰ যৌৱনত কামনাৰ বলি হৈ মোক বিয়া কৰাইছে খুৰী, তাৰ সম্পত্তি ধন সোণ এইবিলাকে মোক সুখী কৰিব নোৱাৰে, তাৰ বাবে হৈ পৰিছোঁ মই ৰাতি উদযাপনৰ সংগী মাথো। দিনত কৰা অশেষ পৰিশ্ৰম আৰু ৰাতি নিজৰ যৌৱনৰ তৃপ্তি তাক প্ৰদান কৰি মই নিজেই সুখিত, মই জীয়াই থাকিব নিবিচাৰোঁ খুৰী, আপুনিয়েই মোৰ এক ভৰসা, আজি যেনে তেনে বিন্দুক লৈ আপোনাৰ ওচৰত আহিলোঁ। মই নিবিচাৰোঁ মই যি ভোগ কৰিছোঁ বিন্দুৰো সেই অৱস্থা হওক, আপোনাৰ ওচৰত বিন্দুক এৰিলোঁ। কথাখিনি কৈ অহা বাটে গুচি গ'ল ইন্দু। হীৰাৰ কোনো কথা নুশুনাকৈয়ে কান্দি কান্দি তাই গ'লগৈ। গাঁৱৰ কিছু নিলগত নদীৰ বালিচৰত
নিথল হৈ পৰি আছে এক দেহ। জীৱনৰ বাস্তৱ সত্যৰ ওচৰত হাৰ মানিলে তাই। মহাজনৰ মানুহবিলাকে অৱশেষত তাইক বিচাৰি পালে। গাঁৱৰ মানুহসকলে বুজি উঠিল ইন্দুৰ দুখ, তাইৰ কিয় এই অৱস্থা হ'ল। মহাজনৰ বিৰুদ্ধে মাত লাহে লাহে উঠিব ধৰিলে। হীৰাৰ পৰিয়ালো ইন্দুক লগত লৈ 2 বছৰৰ পিছত গাঁওখন এৰি অন্য ঠাইলৈ গ'ল। মহাজনৰ প্ৰতিপত্তি কমি আহিল। নিজৰ মাত গাঁৱৰ ৰাইজে ঘূৰাই পালে ইন্দুৰ দেহৰ বিনিময়ত। ফোনত শব্দত অৰ্পণা অতীতৰ পৰা ঘূৰি আহিল বৰ্তমানলৈ। বহু দেৰি হ'ল, যাওঁ ব'লা। প্লাৱন বহাৰ পৰা উঠিল। হীৰা কোন প্লাৱন? হীৰা মোৰ আইতা, অপনা চুটি উত্তৰ দিলে প্লাৱনে। দিগন্তত চকু ফুৰালে দুয়ো। অস্তিমত সূৰ্যক চাই দুয়োৰে মনত একেই প্ৰশ্ন, নাৰীৰ দেহটোৱে কেতিয়াবা কিয় তাইৰ শত্ৰু হয়। আমাৰ দ্বিতীয় গল্পটি হ'ল শ্মশানত নিজ পুত্ৰৰ মৃতৰে থৈ আনৰ পুত্ৰক বচাবলৈ আহিল ডক্টৰ। এয়াই এখন চহৰত বাস কৰা বিবেকৰ কাহিনী। বিবেক আছিল পিতৃৰ একমাত্ৰ পুত্ৰ সন্তান। বুঢ়া দেউতাকৰ বাবে তেওঁ আছিল একমাত্ৰ সাৰথি। এদিন বিবেক ঘৰৰ পৰা কলেজলৈ গৈ থকা অৱস্থাত সন্মুখৰ পৰা অহা বেগী গাড়ী এখনে তেওঁক খুন্দিয়াই বিবেক তেজেৰে লুতুৰি পুতুৰি হৈ পৰে। লগে লগে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। কিন্তু বিবেকৰ অৱস্থা দেখি অতি বেয়া হৈ আহিছিল। বিবেকৰ গুৰুতৰ অৱস্থা দেখি হস্পিটেলৰ কৰ্তৃপক্ষই লগে লগে বিশেষজ্ঞ চিকিৎসকক তৎক্ষণাত অস্ত্ৰোপচাৰৰ বাবে মাতি পঠায়। কণ্টেক্ট পিছতে বিশেষজ্ঞ চিকিৎসক আহি চিকিৎসালয়ত প্ৰৱেশ কৰিলে। তেওঁ কাপোৰ সলাই পোনে পোনে চাৰ্জাৰী ব্লকলৈ গ'ল। বিবেকৰ দেউতাক হলঘৰত থিয় হৈ ডক্টৰৰ বাবে অপেক্ষা কৰি আছিল। ডক্টৰক দেখাৰ লগে লগে প্ৰীতিয়ে চিঞৰি উঠিল, আপুনি কিয় ইমান দেৰি কৰিলে? মোৰ ল'ৰা যে সংকটজনক অৱস্থাত আপুনি নাজানে নেকি? আপোনাৰ কোনো দায়িত্ববোধ নাই নেকি? ডক্টৰে হাঁহি এটা মাৰি ক'লে, ক্ষমা কৰিব, মই হস্পিটেলত নাছিলোঁ আৰু ফোনটো পোৱাৰ পিছত যিমান পাৰি সোনকালে হস্পিটেললৈ আহিলোঁ। আৰু এতিয়া মই বিচাৰোঁ আপুনি অলপ শান্ত হওক, আপুনি মোক মোৰ কাম কৰিবলৈ দিয়ক। তেতিয়া বিবেকৰ দেউতাকে ক'লে, আপোনাৰ ল'ৰাটো যদি এই ৰুমত এই অৱস্থাত থাকিলেহেঁতেন তেন্তে আপুনি শান্ত হৈ থাকিলেহেঁতেন? আপোনাৰ নিজৰ ল'ৰাটোৰ মৃত্যু হ'লে কি কৰিলেহেঁতেন? পিতৃয়ে খঙতে ক'লে, সম্ভৱ হ'লে মোক ক্ষমা কৰিব। ডাক্তৰে আকৌ হাঁহি এটা মাৰি উত্তৰ দিলে, আপুনি এই সময়ত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰক যাতে আপোনাৰ পুত্ৰক সোনকালে সুস্থ কৰি তুলিব পাৰোঁ। কথাখিনি কৈ ডাক্তৰ অপাৰেশ্যন ৰুমত সোমাল। অস্ত্ৰোপচাৰত কেইঘণ্টামান সময় লাগিল। তাৰ পিছত ডক্টৰে শান্তভাৱে ক'লে, ধন্যবাদ, আপোনাৰ ল'ৰাটো বৰ্তমান বিপদমুক্ত। কথাখিনি কৈ ডক্টৰে দেউতাকৰ উত্তৰলৈ অপেক্ষা নকৰি ততাতৈয়াকৈ তাৰ পৰা গুচি গ'ল। তেওঁ মাথো কৈ গ'ল, আপোনাৰ কিবা প্ৰশ্ন থাকিলে নাৰ্ছক সুধিব। বিবেকৰ দেউতাকে পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, নাৰ্ছক কেমিনিত ক'লে কিয় ৰ'ব নোৱাৰি, অহংকাৰী কিয়? মই মাথো তেওঁক মোৰ ল'ৰাটোৰ অৱস্থাৰ কথা সুধিব বিচাৰিছিলোঁ। নাৰ্ছগৰাকীয়ে অতি দুখ মনেৰে বিবেকৰ দেউতাকক ক'লে, কালি ডক্টৰৰ একমাত্ৰ পুত্ৰৰ এটা পথ দুৰ্ঘটনাত মৃত্যু হৈছে। আমি আপোনাৰ ল'ৰাৰ অস্ত্ৰোপচাৰৰ বাবে ফোন কৰাৰ সময়ত তেওঁ সমাধিস্থলত আছিল আৰু এতিয়া আপোনাৰ ল'ৰাৰ অস্ত্ৰোপচাৰ কৰি পুনৰ পুত্ৰক সমাধিস্থ কৰিবলৈ ততাতৈয়াকৈ গৈছে। নাৰ্ছৰ কথা শুনি বিবেকৰ দেউতাকৰ মুখৰ মাত হেৰাই গ'ল। তেওঁ ডাক্তৰক কৰা ব্যৱহাৰৰ বাবে অনুতপ্ত কৰিবলৈ ধৰিলে। তেওঁ অনুশোচনা কৰিলে, তেওঁ কিমান স্বাৰ্থপৰ। আজিৰ পৃথিৱীটো এনেকুৱা মানুহ আছে যিয়ে নিজৰ পুত্ৰৰ মৃত্যুৰ বেদনা একাকৰীয়া কৰি আনৰ জীৱন বচাবলৈ দৌৰি আহিছে। তেওঁ নিজকে ধিক্কাৰ দিলে আৰু চেলুট দিলে সেই ডক্তৰক যিয়ে তেওঁৰ পুত্ৰৰ জীৱন ৰক্ষা কৰিলে। তো এনেধৰণৰ সুন্দৰ চুটিগল্পসমূহ পাই থাকিব বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ। জয় আই অসম।